ছবিয়ে কথা কয়, ছবিয়ে ভাঙে গঢ়ে সময়। আজিও সময়খিনিক লৈ আগবাঢ়িম। এই সময় অসম আন্দোলনৰ সময়। ছবছৰীয়া অসম আন্দোলনৰ ছবিবোৰ চাম, ছবিয়ে যদি কথা কয় সেই কথাবোৰ জানিবলৈ চেষ্টা কৰিম। ছবিবোৰ কোনে ক'ত কেতিয়া তুলিছিল সেয়া আছো নেতৃত্বই জানিব। আমি মাথো ছবছৰীয়া অসম আন্দোলনৰ সময়বোৰ ধৰি ৰখা ছবিবোৰ আপোনালোকৰ সন্মুখত তুলি ধৰিব খুজিছোঁ। এটা কথা ঠিক যে লক্ষ্য, উদ্দেশ্য আৰু প্ৰাপ্তিৰ মাজত আকাশ পাতল পাৰ্থক্য যদিও, অসম আন্দোলনে অসমীয়াক কিন্তু একত্ৰিত কৰি থৈ গ'ল। অসমীয়াৰ সেই চিঞৰটোৰ ধ্বনি প্ৰতিধ্বনিৰ মাজতেইচোন ডাঙৰ হ'লো আপুনি, মই, আমিবোৰ। এখন আলোকচিত্ৰ অসম আন্দোলনৰ সময়ৰ। বিভিন্নজনে দাবী কৰে এইখন আলোকচিত্ৰ লোৱা হৈছিল নুনমাটি ব্ৰিজত। ব্ৰিজৰ পৰা নামিয়ে ক্ৰমাৎ চানমাৰি, গুৱাহাটী ক্লাবৰ দিশে আগুৱাইছে আন্দোলনকাৰী। এইখন আলোকচিত্ৰত এয়া গুৱাহাটীৰ ৰাজপথ। হাজাৰ বিজাৰ আন্দোলনকাৰীৰ শান্তিপূৰ্ণ সমদল। এতিয়া তেতিয়াৰ নুনমাটিলৈ যাওঁ বলক। সেই সময়ত আন্দোলনকাৰীৰ লক্ষ্য আছিল তেল পৰিবাহী পাইপলাইন। তেল পৰিবাহী পাইপলাইন বহুবাৰ ওফৰাই দিছিল আন্দোলনকাৰীয়ে। তেজ দিম তেল নিদিও ধ্বনিত উত্তাল হৈ আছিল ৰাজপথ। তেল পৰিবাহী ৰেলবোৰো আন্দোলনকাৰীৰ টাৰ্গেট হৈ পৰিছিল। এনেকৈয়ে পুৰুষ মহিলাসকলে তেল পৰিবাহী ৰেলবোৰ লক্ষ্য কৰি লৈছিল। এই আলোকচিত্ৰও হয়তো তেতিয়াৰ নুনমাটিতেই তোলা। 1983 চনৰ নিৰ্বাচনী বৰ্জনৰ বাবে তেতিয়া মাৰ বান্ধি থিয় হৈছিল আছুৰ নেতৃত্ব। নিৰ্বাচন যাতে অনুষ্ঠিত কৰিব নোৱাৰে সেই লক্ষ্যত উপনীত হ'বলৈ আন্দোলন আৰু তীব্ৰতৰ কৰি তুলিছিল। তেতিয়া তেল পৰিবাহী পাইপলাইনবোৰ এইদৰেই কটকটীয়া নিৰাপত্তাৰ মাজত ঘেৰি ৰখা হৈছিল। এইখন ফটো নুনমাটিৰ, চন 1983। সেই সময়ত ভূপেন্দাৰ পৰা পূৰ্ণ সমৰ্থন পাইছিল আন্দোলনকাৰীয়ে। এই আন্দোলনকাৰীৰ মাজত ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকা। সহস্ৰ মানুহৰ আৱেগৰ মহাসাগৰত ভূপেন্দাই যেন প্ৰচণ্ড ঢৌ উঠাইছিল। 83ৰ আশে পাশে তোলা আলোকচিত্ৰ এইখন খুব সম্ভৱ লতাশিল খেলপথাৰত এইদৰেই আন্দোলনকাৰীৰ মাজত ধৰা দিছিল ভূপেন্দাই। ১৯৭৯ চনৰ 27 নৱেম্বৰত আছু আৰু অসম গণসংগ্ৰাম পৰিষদে ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান বন্ধৰ আহ্বান জনাই চৰকাৰী কাৰ্যালয় ঘেৰাও কাৰ্যসূচী লৈছিল। 1980 চনৰ সাধাৰণ নিৰ্বাচনৰ প্ৰস্তুতি তেতিয়া তুংগত উঠিছে। 1979ৰ 10 ডিচেম্বৰৰ আছিল মনোনয়ন দাখিলৰ অন্তিম দিন। সেইদিনা অসম বন্ধ ঘোষণা কৰিছিল আন্দোলনৰ নেতৃত্বই। গুৱাহাটীকে ধৰি ৰাজ্যৰ কেইবাটাও প্ৰান্তত কাৰ্ফিউ জাৰি কৰিবলগীয়া হৈছিল চৰকাৰে। সেই 10 ডিচেম্বৰতেই শ্বহীদ হৈছিল খৰ্গেশ্বৰ তালুকদাৰ, অসম আন্দোলনৰ প্ৰথমজন শ্বহীদ। তাৰ পিছৰ আলোকচিত্ৰ এখন খৰ্গেশ্বৰ তালুকদাৰ শ্বহীদ হোৱাৰ পিছতেই আন্দোলন আৰু জোৰদাৰ হৈ পৰিছিল। আলোকচিত্ৰখনত আন্দোলনকাৰীৰ হাতে হাতে আছে প্লে কাৰ্ড, বেনাৰত জয়া অসম আৰু বিদেশী বহিষ্কাৰৰ শ্লোগান। 1980 চনৰ আলোকচিত্ৰ এখন গুৱাহাটীৰ মাজমজিয়াত সমবেত হৈছিল আন্দোলনকাৰী। আলোকচিত্ৰখনত এই আন্দোলনকাৰী দুজন কোন বাৰু, কি পান কৰিছে তেওঁলোকে? সময়ৰ বুকুচাত উঠি সেই তেতিয়াৰ সেই স্থান পাবগৈ পৰা হ'লে আমিও চাগে এগিলাচকৈ পান কৰিব পাৰিলোহেঁতেন। সোৱাদ বাৰু কেনেকুৱা আছিল তেতিয়া? এতিয়া আহোঁ জুয়ে পুৰা 83লৈ। 83ৰ নিৰ্বাচনৰ প্ৰাকখনত ভয়ানক হিংসাই গ্ৰাস কৰিছিল অসম। বহুজন কাললৈ ঘূনীয়া হৈছিল, বহুজন হেৰাইও গৈছিল। সেই সমস্ত ঘটনাক্ৰমক কালজয়ী গীত এটিৰে বৰ্ণনা কৰি থৈ গৈছে ভূপেন্দাই। জুয়ে পুৰা 83 নিৰ্বাচনী। সেই সময়তেই তেজেৰে চিঠি লিখাৰ সময়ত তোলা আলোকচিত্ৰ এখন। কোনে কোনে তেজেৰে চিঠি লিখিছিল তেতিয়া? আন্দোলনকাৰী নেতৃত্বলৈ লিখিছিল নে চৰকাৰলৈ? পাঠশালাত জ্বলাই দিয়া হৈছিল চৰকাৰী কাৰ্যালয়। এই আলোকচিত্ৰখনে ধৰি ৰাখিলে সেই হিংসাক। 1985 চনত অসম চুক্তিৰ জৰিয়তে ছবছৰীয়া আন্দোলনৰ সামৰণি পৰিছিল। তেতিয়াৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ সৈতে এয়া আন্দোলনকাৰী নেতৃত্বই অসম চুক্তিত স্বাক্ষৰ কৰিছে। এফালে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি, আনফালে প্ৰফুল্ল মহন্তকে প্ৰমুখ্য কৰি আন্দোলনকাৰী নেতৃত্ব। মাজত বহি আছে তদানীন্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী। যদিও বা অসম চুক্তি ৰাজীৱ গান্ধীৰ সৈতে স্বাক্ষৰিত হৈছিল, আৰম্ভণি কিন্তু ইন্দিৰা গান্ধীয়ে কৰিছিল।
অসমৰ আন্দোলনকাৰী নেতৃত্বৰে ইন্দিৰা গান্ধীয়ে আলোচনা কৰিছিল 1971 চনত এই আন্দোলনকাৰী নেতৃত্বৰ সন্মুখত তেতিয়াৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী। বিভিন্ন মাধ্যমত অসম আন্দোলনৰ কিছুমান আলোকচিত্ৰ জাৰি হয় মাজে মাজে, সেইবোৰৰ ভিতৰৰ কেইখনমান আলোকচিত্ৰহে এয়া। এইখনো 1983ৰ আলোকচিত্ৰ। এটা ভোট কেন্দ্ৰলৈ যোৱাৰ বাটত আৰক্ষী নিৰাপত্তাৰক্ষীৰ দল এই কাঠৰ দলংখন জুই লগাই দুইমূৰ জ্বলাই দিয়া হৈছিল। আগদিনা দলংখনৰ সিপাৰে অৱস্থান লৈছিল হেনো প্ৰায় 500 পিকেটিংকাৰীয়ে। উৰে নিশা তেওঁলোকে চিঞৰি চিঞৰি নিৰাপত্তাৰক্ষীৰ দলটোক সেই স্থানৰ পৰা আঁতৰি যাবলৈ কৈ আছিল। সেই স্থানত আৰক্ষী নিৰাপত্তাৰক্ষীৰে হোৱা সংঘৰ্ষত হেনো প্ৰাণ হেৰুৱাইছিল বহুকেইজন লোকে। এই আলোকচিত্ৰখন গুৱাহাটী ক্লাবৰ সমীপৰ। দেৱালত লিখা লং লিভ খৰ্গেশ্বৰ তালুকদাৰ মন কৰিছেনে? অঁকা আছে বামপন্থী দলৰ চিহ্ন, সেইখিনিতে বোধহয় বামপন্থী দলৰো কাৰ্যালয় আছিল। এইখন তেতিয়াৰ গুৱাহাটীৰ বন বিভাগৰ কাৰ্যালয়ৰ দৃশ্য। কাৰ্যালয়টোৰ সন্মুখত এইদৰেই অৱস্থান লৈছিল আন্দোলনকাৰী মহিলাই। এনে বহু ছবি, এনে বহু কাহিনী, একো একোখন আলোকচিত্ৰও কৈ যায়। এনে আলোকচিত্ৰতো বহু কাহিনী থাকে, উত্তৰ কিন্তু নাথাকে। আজিও কিছুমান আলোকচিত্ৰ আপোনাৰ বা মোৰ বাবে একো একোটা সাঁথৰ বা একো একোটা কাহিনীৰ বাহিৰে অন্য একো নহয়।